बांग्लादेश है वो नीला नीला वो इंडिया झंडा वाला से फिशिंग कर रहे हैं। साउ किमान धुनिया निजरा ता बय से या ता निजरा तो टोले रे आमी आही आसु। कितना बहुत दूर तक जाता है ये लंबा है इतना। क्या बोले जून महीना पानी ऊपर तक आ जाता है। वो जो न्यूज़ लिखा साइक्लोन आया ना। हां हां वाओ जगह तो बहुत धुनिया लगी से धुनिया बटा सता आई थके मानु है रॉय याते रॉय पला रिलैक्स होय स्नैक्स टी कॉफी जूस ये वाला खाओ पड़े। वेरी हैप्पी मॉर्निंग टू एवरीवन। जुआर आखे पाखे थका जिखिनि टूरिस्ट एट्रैक्शन आसे बेसिकली हेखिनि एक्सप्लोर करार कारणे आहिसु आरो आजि उलाइसु दाउकी लेट फर्स्ट पॉइंट होबो दाउकी आरो नेक्स्ट जिबिलाक स्पॉट आसे भिजुअली आमार चैनल तो आमि पब्लिश करि जाम आपोनालोके भिडिओ बुर चाइ जाबो। चैनल तो जदि नतुन कर वाच करिसे तेहिया ला गाइनि चैनल तो सब्सक्राइब करि राखिबो। The name of this place? Latam 3. কি ধুনিয়া ঠাইবিলাক দেখিবলৈ নহয়নে বাৰু কমেণ্ট কৰি জনাব। দাউকিক আমি পাৰ্টিকুলাৰলি এই ভিডিঅ'টো ইনক্লুড কৰিম। চ' জুন জুলাই আগষ্ট মাহত যদি আপোনালোকে শ্বিলং ভিজিট কৰিবলৈ আহে ৱেডাৰৰ কণ্ডিশ্যন একো ক'ব নোৱাৰে আনপ্ৰেডিক্টেবল। এইমাত্ৰ বৰষুণ দি দিব এইমাত্ৰ ৰ'দ দি দিব তেনেকুৱা আৰু। কিন্তু মানে বেছি যদি ফগি হৈ থাকে তেতিয়াহ'লে এই চাইট চিনবিলাক কৰাত অলপ অসুবিধাৰ সন্মুখীন হোৱা যায়। অসুবিধা ইন দ্য চেন্স দেখিবলৈ পোৱা নাযায় আৰু বেলেগ অসুবিধা নাই। গাড়ী চাড়ী চলাবলৈ অলপ দিগদাৰ হয়। এয়া চাওক আগলৈ ফগ। এতিয়া জুলাইৰ মাহত আমাৰ অসমত আৰু ইয়াত জুৱাই শ্বিলঙত চাওক ইমান ফগ হৈ গৈছে। চাওক একো দেখাই নাপায়। জুলাইৰ মাহতে এয়া কণ্ডিশ্যন। ৰাতিপুৱা মানে সোনকালে ওলাই আহিলোঁ একো খোৱা নাছিলোঁ। ব্ৰেকফাষ্ট এটা কৰি ল'ব লাগিব ৰাস্তাতে ৰেষ্টুৰেণ্ট পালে। ইয়াতে ৰেষ্টুৰেণ্ট কিন্তু আপোনালোকে ফাৰ ডিষ্টেঞ্চত পাই থাকিব। এনিৱেজ আমিও খাই লওঁ কিবা কিবি বুকু লগাৰ নিচিনা হৈছে ৰাতিপুৱা। এইফালে আকৌ ৰাস্তা ক্লিন। সকলোবিলাক ঠাইয়ে কেপচাৰ কৰিবলৈ মন যায় কিন্তু ভিডিঅ'টো বহুত লম্বা হৈ যাব যে চ' সেইকাৰণে মই দুই এটা পাৰ্টিকুলাৰ মানে ভাল লগা ক্লিপ লৈ ল'ম। এয়া হৈছে আমলাৰেম বুলি এখন ভিলেজ। ইয়াতে ৰেষ্টুৰেণ্টত ৰৈছোঁ। ইয়াতে খাই লওঁ আমি অলপ। ৰেষ্টুৰেণ্টখনত সোমাই আহিছোঁ। প্লেইন পৰাঠা এণ্ড ৱাটাৰ ৱাটাৰ বটল অ'কে উইল হেভ কফি লেটাৰ অ'কে। খুব ধুনীয়াকৈ আহি গ'ল। এয়া ব্ৰেকফাষ্ট কৰি লওঁ পৰাঠা নাইচ। ইয়াৰ পিছত কফি খাম আৰু তাৰপিছত প্ৰচিড কৰিম টুৱৰ্ডছ দাউকি। ব্ৰেকফাষ্ট কৰিলোঁ ওলালোঁ পৰঠা খালোঁ কফি খালোঁ। কফিত একদম পূৰা হিয়া উজাৰি চেনি দিছে খাব নোৱাৰিলোঁ। ইয়াৰ পৰা দাউকি 27 কিলোমিটাৰ। এতিয়া ডাইৰেক্ট দাউকি আৰু। এই আগলৈ চাওক মই অকণমান জুম কৰি টানি দিছোঁ। কি ধুনীয়া একদম নিজৰা ৱাটাৰফল। আৰু এইটো দিৰাং ৰিভাৰ গৈ পেলাই বাংলাদেশৰ ব্ৰহ্মপুত্ৰ ৰিভাৰত মিলিত হ'ব। এই ট্ৰাকবিলাকে বাংলাদেশলৈ বোল্ডাৰ কঢ়িয়াই নিয়ে। আমি হাজাৰখনৰো ওপৰত আমি ট্ৰাক পাৰ কৰি আহিলোঁ। হোৱাট ইজ দ্য নেম অফ দিছ পাৰ্টিকুলাৰ প্লেচ? দাৰাং ভিলেজ। দাৰাং ভিলেজ বা চাওঁ কাগজে কেনেকৈ গৈ আছে। গাড়ী পিছফালেও বহি গৈছে বুটত। চ' দিজ আৰ মেঘালয়াজ ভেহিকেল ট্ৰাক। Then they will go to the check post. Then they will drop it. Bangladesh will drop and then call Bangladesh. Left side di Bangladesh gusi jabo. Bangladesh jua rasta agot Indo-Bangladesh border thakibo. Check post thakibo. Aro ami right hand side e ghuri dilo. Dauki le. Dauki paisu hi. Video tut mulo jorito hoi thakibo. Aha kori su etia leke apna loke bhalai paise video tu sai. Agole nishoy bhalai pabo. Dauki town of kumai su hi. Moyata apna loko information di diyo. মৰ্ণিং অলপ সোনকালে ওলাই দিব ঘৰৰ পৰা। দাউকিলৈকে আপোনালোকে ডাইৰেক্ট গুচি আহিব। ইয়াতে থকাৰো ব্যৱস্থা আছে। ৰেষ্টুৰেণ্ট হোটেল আছে। মই যেনেকৈ জুৱাইত ৰখিলোঁ জুৱাইৰ পৰা ইয়ালৈকে আহিছোঁ সেইটো কৰিব নালাগে। আপোনালোকে ডাইৰেক্ট ইয়াতে আহিব দাউকি ভালকৈ এক্সপ্ল'ৰ কৰিব। নেক্সট আপোনালোকৰ ইয়াৰ পৰা কাৰেংচুৰিও আপোনালোকে গুচি যাব পাৰিব। মই আগতে অহা নাছিলোঁ আৰু জানিলে মই দাউকিলৈকে ডাইৰেক্ট গুচি আহিলোঁ। এয়া দাউকি বজাৰ। দাউকি বজাৰতে আপোনালোকে হোটেল চোটেল পাব হোমষ্টেও পাব থকাৰ কাৰণে সুন্দৰ সুবিধা আছে। দাউকিৰ পৰা শ্বিলং 82 কিলোমিটাৰ। এইয়া পাইছোঁহি স্পটটো দিছোঁ। চাওকচোন কি ধুনীয়া। এই তললৈ লৈ গৈ আছোঁ আপোনালোকৰ ভিডিঅ'টো জড়িত হৈ থাকক। আগলৈ গৈ আছোঁ। বঢ়িয়া লাগিছে কিন্তু দেই। এয়া বিভিন্ন ফল মূল পাৰ্মানেণ্ট দোকানো আছে সেইফালে। লগতে এয়া টেম্পৰেৰী দোকানো আছে।
और मूल पानी का बोतल ले लो, ठंडा पानी दे दो। और ये जूस 100 कितना रहता है क्वांटिटी? 100 rupees। सो यू टिकट काउंटर ऐसे बोटिंग रेट 800 rupees पर बोट, कैपेसिटी 3 पीपल, टोटल टाइम 45 मिनट्स। ओके जदि बोटिंग करे तेतिया ले यार पर लव परिबो 800 rupees दि बोट एखन हायर करিব লাগিব। কিন্তু আনফরচুনেটলি মই যেটো দেখিবলৈ পাৰিছো এৰা পানী বিলা ইমান ক্লিয়ার হৈ থকা নাই আৰু এতিয়া এই গোলা হৈ গৈছে বৰখনৰ কাৰণে। সো বা মোৰ ধুনীয়া লাইফ জ্যাকেট চাইফ জ্যাকেট পিন্ধাই দিব ধুনীয়া কৈ ইয়া লাইফ জ্যাকেট আৰি থৈ দিছে, লাইফ জ্যাকেটো দিব। দুনিয়াৰ মানুহ আহিছে কিন্তু এই আগলে বৰ্ডাৰ সিকিউৰিটি ফৰ্চৰ কেম্পো আছে ইয়ালে, ফাৰ্ষ্ট লাইন অফ ডিফেন্স। বোটিং কৰি আহিব পাৰোঁ এবাৰ। পানীটো কিন্তু একদম ক্লিয়াৰ নাই, ক্ৰিষ্টেল ক্লিয়াৰ পানী যিটো মানে ট্ৰান্সপাৰেণ্ট ৱাটাৰ সেইটো এতিয়া নাই। কিন্তু 1 বট 800। চ' ইউ একচেপ্ট অনলাইন পে'মেণ্ট অৰ ৱাট কেছ? এয়া আহিলে ট্ৰিপ মাৰি আহিলে 45 মিনিটছ ঘূৰাই আনিব আৰু। এয়া চাওক মেচিন বোৰ্ডটো আছে বৰ্ডাৰ ছিকিউৰিটি ফৰ্চৰ কাৰণে এই মেচিন বোৰ্ডবিলাক। তো আমাক এয়া পঠাই দি মাৰি নিয়া বটতহে লৈ যাবগৈ। এই আমাৰ কাৰণে নাও আনিবলৈ গৈছে এই সেই ৰঙা টি চাৰ্ট পিন্ধা ল'ৰাটো, সেই উলিয়াই লৈ আহিছে বঢ়িয়াকৈ। জেকেট পেহনা দো জেকেট কে? ওকে তোমাৰ নাম? লুৰ। লুৰ লুৰ বোল ৰে কি চেফ হে, টেনচন মত লো, পুৰা চেফ হে, আগৰ কিৰনে তে হাম হে ডট হ'গে না 5-5 চে। ও বাংলাদেশ হে? ও নীলা নীলা ও ইন্ডিয়া ঝান্ডা লা এ বোজিয়ে সব স্টার্ট হৈ গৈছে আমাৰ জার্নি। আমাৰ পানীতে সোমাই গ'ল ये नदी का नाम क्या है? हाँ भैया ये नदी का नाम क्या है? नदी, ये नदी का नाम कुमगढ़। कुमगढ़ गांव का नाम दाउकी। दाउकी गांव, गांव का नाम दाउकी, जगह का नाम दाउकी। दाउकी नदी का नाम कुमगढ़। ओके लाइफ जैकेट पिंधि बोले निदिले बारो नदी उमगढ़ नदी से। ओके माने ए नदी तो कुमगढ़ नदी बुलियो कय आरो दाउकी नदी बुलियो कय। दाउकी का खासियत बताओ। दाउकी हां ये पानी सबसे ज्यादा साफ विंटर में, विंटर में होता है नवंबर दिसंबर जनवरी फरवरी। जनवरी हम लोग ये पानी पीते। ओ अभी ये थोड़ा गंदा हो गया। हां अभी बारिश की वजह से ना सब मिट्टी आता है। इसके नीचे पत्थर है? हां पत्थर मछली। ओके मछली भी दिखता था 30-40 तक नीचे हमको दिखने को मिलता है। विंटर में अगर आप लोग आओगे तो मैं ये सलाह दूंगा आप लोगों को कि आप लोग विंटर में ही आइए। अभी तो हम लोग उल्टा आ रहे हैं ना, पानी का धार से उल्टा आ रहे हैं ना। বহুত ধুনীয়া এটা অনুভূতি। চাইডে চাইডে আপোনালোকে একদম ৱাটাৰফলবিলাক দেখিবলৈ পাব। এইয়া চব সুন্দৰ পৰিৱেশ। গাড়ী গৈ আছে এইটো চাইড ডাউকি আৰু ডাউকি পাৰ হৈ পেলাই এইফালে শ্বিলঙলৈ যাব পাৰে। এইয়া চব ভিউ কি সুন্দৰ, এটা আৰ্টিষ্টিক মানে নেচাৰেলি আৰ্টিষ্টিক এৰিয়া। জুন মাহিনা পানী ওপৰত আ যায়। হা হা ৱাও ভেরি নাইস। মানে জুন মাহত ইয়াতে আহিলে মানে বোটিং বন্ধ থাকে, বোটিং বন্ধ রেতা না জুন মহিনা মে? কবি কবি জব পানি জ্যাদা হো জাতা হ্যাঁ ফির ও বন্ধ রেতা হ্যাঁ। আপ আকেলে ঘুম রে হো? না অভি চেঞ্জ করেগা। চেঞ্জ করেগা? হাম লে জায়েগা আপকো। আচ্ছা এসা হ্যায় ক্যা? হ্যাঁ মেরা গার্লফ্রেন্ড আ গয়া। ওকে চলো বাই বাই বাই। आप लोगों को तकलीफ नहीं होता ये जो धार है? हाँ तकलीफ होता है। हाँ वो उल्टा आ रहा है ना अभी पानी, प्रेस भाव देता है। हाँ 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 मशीन का इस्तेमाल नहीं होता है यहाँ? मशीन बोट अगर मशीन का आएगा तो एक मिनट खत्म। ओ हाँ हाँ ओ इसीलिए। ओके ओके आप लोग मजा नहीं ले सकते, सही बात है। ये बाकी मान दुनिया लगी से सचुन वाटरफॉल के लिए। कितना पकड़े फिश? अभी आया ডাউকি আহিব এবাৰ আপোনালোকে ফেমিলিৰ লগত, ল'ৰা ছোৱালীক লৈ পেলাই গৰম বন্ধৰ দিনত যদি আহে খুব ভাল পাব। আপোনালোক ইয়াত তনখা দিয়ে কি কমিশন? পাৰ ট্ৰিপ মতলব ও যে লৈ আয়া আপোনাক এক্সচেঞ্জ হ'ব দোনো কা হাফ 50-50 ৰহেগা এইচা? অ'কে হা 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 এছ'চিয়েচন মে কাম কৰে। জলদি জানা ওকে ওকে ইয়াতে একদম মাছ মৰাই মানুহ দেখোন ধুনীয়া। কিতনা ফিছ মিলা?
मतलब फिश फिश पकड़ते रहते हैं। ओ ताते बहुत दुनिया था एकदम दीपोर निशिना से नदी डीप। ये पानी कितना गहरा है फिर भी 50 फीट? ओ तीन चार फीट। ओके ओके এতিয়া আমি সেফটি এরিয়াত আছো, মানে এইখিনি 3-4 ফুট মানে দ হয়, কিন্তু মাজলে 40-50 ফুটলৈকে বোলে দ আছে কোৱা মতে। আৰু এইয়া আগলে চাওক বা সুন্দৰকে আমি যে বিচৰ মাজত পাওঁ, ঠিক তেনেদৰে ইয়াতো দোকান আছে, কোনোবাই কিবা খাব খুজিলে ৰিফ্ৰেছমেণ্ট চাই কফি ফ্ৰুট জুচ সব ইয়াতে পাই যাব। এইয়া চাওক আগলে দোকান আৰু মস্ত মস্ত বোল্ডাৰ এইবিলাক। বা এই বোল্ডাৰবিলাকত ফটো উঠিবলৈ মানুহ নামি গৈছে, পানী কিমান স্পীডত আহি আছে। ইয়াতে 5 মিনিট মানে নামিব লাগে, কিবা খাওঁ যদি খাই লওঁ। এইফালে চাওক পানী কিছু চাফ দেখিবলৈ পাইছোঁ, মই অকণমান কেমেৰাটো পানীৰ তলত সোমোৱাই দি পেলাই চাওঁ। দেখিছে পানীৰ তলৰ পৰা বাহিৰলৈ জেগাটো বহুত ধুনীয়া লাগিছে, ধুনীয়া বতাহ চতাহ আহি থাকে, মানুহে ৰয়, ইয়াতে ৰৈ পেলাই ৰিলাক্স হৈ ৰেডিমেড স্নেক্স টি কফি জুচ এইবিলাক খাব পাৰে। বা পানীবিলাক ইমান ক্লিন, লগতে এই শিলবিলাক চাওকচোন, শিলবিলাক ইমান ধুনীয়া, এইবিলাক উঠাই পেলাই নিব পাৰিলেতো মই লৈ গ'লোঁ হয় ঘৰত সজাই থ'বলৈ। এয়া চাওকচোন কি ধুনীয়া কালাৰ শিলৰ, অহা নাছিলোঁ আজি ফাৰ্ষ্ট টাইম আহি, বহুতেই বহুতেই ভাল লাগিলে। দুনিয়াৰ হাজাৰ হাজাৰ মানুহ আহিছে, পানী বহুত ক্লিন নহয় যদিও তথাপি বেয়া লগা নাই, অকণমান দেখিবলৈ পালোঁ ভাল চাফা ক্লিন পানী। ডাউকিৰ বিষয়ে বৰ বিশেষ মই কৈ নাথাকোঁ, আপোনালোকে উইকিপিডিয়া গুগলত চাৰ্চ কৰিলেও ইয়াৰ বিষয়ে জানিব। মেইনলি কথা হৈছে কি, ইয়াৰে ক্ৰিষ্টেল ক্লিয়াৰ যিটো ৱাটাৰ মানে পানী বা শিলবিলাক কিন্তু বৰ সাৱধান দেই, আপোনালোকে খোজকাঢ়িলে ইয়াতে খুব সাৱধানে খোজ কাঢ়িব। মানে শিলবিলাক যদিও ধুনীয়া দেখিবলৈ কিন্তু একদম উঠা নমা উজতি খাই পৰিবলৈ বহুত আহিব ইয়াতে। আহিলে মেইনলি ইয়াতে অহাৰ উদ্দেশ্যটো হৈছে ক্ৰিষ্টেল ক্লিয়াৰ যিটো ৱাটাৰ, পানীৰ তললৈকে একদম দেখি শিল মাছ চাছ ধুনীয়াকৈ একুৱাৰিয়ামৰ নিচিনাকৈ দেখিবলৈ পোৱা যায়, সেইটোৱে মেইন বিশেষত্ব আৰু ইয়াৰে। ইয়াৰে লোকেল মানুহ এনেকৈ মাছ মাৰিবলৈ আহি থাকে, বা সিহঁতৰ বৰশীৰ ছিষ্টেমেচোন বেলেগ। এয়া চাওক বহুত ৰিস্কি হয়, পাথৰবিলাক মানে একদম উঠা নমাটো ইয়াৰে যিখিনি লোকেল মানুহ আছে তেওঁলোকে কিমান সাৱধানে ইয়া ক্ৰছ কৰি আছে চাওক পানীৰ ওপৰৰে। কিয় ফিছ নাই মিলা, পানী গন্দা হে, গন্দা হ'লে নাই মিলতা। অ সি কৈ আছে পানী যদি লেতেৰা থাকে তেতিয়াহ'লে মাছ নাপায়, আমাৰ তাতে কচোন পানী ঘোলা কৰি দিলেহে বেছি মাছ আহে। আইয়া আইয়া আৰামছে আৰামছে, বহুত তেজ হয় না পানী। অ এই আগত জুচ খাম বা কফি খাম কি আছে চাই লওঁ। পানী খারাপ হনেছে নেই ইয়াতে কিয়া, আপনা ইয়ে দিখাও জরা, ইয়ে দিখাও ভাইয়া, ইয়ে ইয়ে কিতনা সুন্দর হ্যাঁ, ইয়ে দিখনে মে ইতনা সুন্দর হ্যাঁ, কিতনা বহুত দূর তক জাতা হ্যাঁ, ইয়ে লম্বা হ্যায় ইতনা। হ্যাঁ ইয়ে বড়া মছলি পকড়নে কি, আগলে গৈ পেলাই কি পায় জুস কফি খোৱাৰ কাৰণে ব্যৱস্থা কৰো। আৰু আমাৰ বোটিং মেনজন তেওঁকো সুধি লওঁ যদি খায়, মানে মাছ বোলে ঘোলা হলে মাছ নাহে, পানী ঘোলা হলে আজি পানী ঘোলা হৈ গৈছে, সেইকাৰণে সিহঁতে উভতি পেলাই ঘৰলৈ গুচি গ'লগৈ। তো চলিয়ে আগে বাঢ়তে হ্যাঁ আগে দেখেঙ্গে। বহুত সুন্দর এক দোকান দিয়ে হ্যাঁ, ইয়ে আপনার নদী কে অন্দর। ও আপনার গাঁও কিধর হ্যাঁ, ডাউকি ডাউকি মে হ্যাঁ। ও সামান কেসে লাতে আপ লোক, নাও সে লাতে গিয়া? হ্যাঁ নাও সে লাতে। হ্যাঁ আপনার খুদ কা নাও হ্যাঁ, এ ডাউকি রে মানু হয়। লই লল কফি চলেঙ্গে ভাইয়া, চলিয়ে ওকে। তো ইহা সে চলতে হ্যাঁ, হো গিয়া চাওক কি ধুনীয়া নিজৰা। বা আৰু এই যে ব্ৰিজখন দেখিছে আপোনালোকে, এই হেঙিং ব্ৰিজখন, এই ব্ৰিজ কাপ কা থা ভাইয়া, 1931ত এইখন ব্ৰিজ ব্ৰিটিছৰ সময়ত 50-60 ফিট। মাই গুডনেছ কিমান দ হ'ব চিন্তা কৰি চাওক। তো ইহা লোক গিৰনে চে অৰ ও বচেগা নে? সুইমিং ওয়ালো কো নেই হোগা কুচ, লেকিন জিনসকো সুইমিং নেই আতা উসকে লিয়ে বহুত রিস্কি কারোবার হ্যাঁ। কেনেকুয়া পাইছে আপনাদের ভিডিওটো চাই কাইন্ডলি কমেন্ট করে জানাবলৈ নেপাহৰিব। আচ্ছা আচ্ছা, দো পয়েন্ট হ্যাঁ, উধর সে ভি হ্যাঁ ইধর সে ভি হ্যাঁ, ইয়ে মেইন হ্যাঁ, ইয়ে মেইন হ্যাঁ, হাম জাহাঁ সে আয়ে ও মেইন মেইন পয়েন্ট হ্যাঁ। চাও কিমান ধুনিয়া নিজরা এটা বই আছে ইয়াতে, সেই নিজরাটোর তলেরে আমি আহি আছো।
আর ইমান ধুনিয়া নিজরতর লগেলগে মই আপনালোকৰ পৰা আজি বিদায় মাগিব বিচাৰিছো। এইখিনিতে এই ভিডিওটোত লগ পাই আছো অনতি পলমে এটি নতুন স্পটত নতুন ভিডিওত। টিল দেন টেক কেয়ার অফ ইয়োরসেলফ, স্টে সেফ, স্টে কমফর্ট এন্ড বাই বাই।